গুগল মিট ডাউনলোড কৰাৰ বাবে প্লে ষ্টৰত ক্লিক কৰিলে প্লে ষ্টৰটো ওপেন হৈ যাব আৰু তাৰপিছত ইয়াত সাৰ্চ বাৰত লিখিব গুগল মিট। এইটো লিখাৰ লগে লগে গুগল মিট আহি গ'ল আৰু ইয়াত ইনষ্টলত ক্লিক কৰি দিবা। ক্লিক কৰি দিয়াৰ লগে লগে এইটো ডাউনলোড লৈ ল'ব। ডাউনলোড কিছু সময় ধৰি হ'ব আৰু ডাউনলোড হোৱাৰ পিছত ই নিজে নিজে ইনষ্টল লৈ ল'ব। তাৰপিছত অপেনত ক্লিক কৰিলে অপেন হৈ যাব গুগল মিট। ইয়াতে ইমেইল এড্ৰেছ শ্ব' কৰিব। ইমেইল এড্ৰেছত ক্লিক কৰিলে অপেন হৈ যাব। তাৰপিছত কণ্টিনিউত ক্লিক কৰিলে এই এলাউবিলাক দি দিব। এইটো ওপেন হৈ গ'ল গুগল মিট। ইয়াতে চাই লওঁ জইন উইথ এ কোড কৰিলে টিপিলে তাত আহিব। ইয়াতে ক্লিক কৰি লিখিও জইন হ'ব পাৰি। নকৰে আমি এইটো কি কৰিম, আমি হোৱাটছএপত যাম। হোৱাটছএপত গৈ যি ঠাইত আমাৰ ইটো দিছে লিংকটো দিছে এই লিংকত ক্লিক কৰিলে এইটো আহি যাব। গুগল মিটত টিপি দিলে ইয়াৰ পৰা গুগল মিট অপেন হৈ যাব। তাৰপিছত আৰু এবাৰ ইমেইল আহিব। এইটো ক্লিক কৰিলে অট'মেটিকলি গুগল মিটটো অন হৈ যাব আমাৰ। ইয়াত জইন আহিছে আস্ক টু জইন। ইয়াত ক্লিক কৰি দিলে এইটো সুধিব, তাত একচেপ্ট কৰি ল'লে আপোনাৰ মিটিং ষ্টাৰ্ট হৈ যাব। এইডাল ভিডিঅ'টো কাটিব পাৰে। ইয়াত ক্লিক কৰি তাৰপিছত মাইক্ৰফোনত ক্লিক কৰি মাইক্ৰফোনটো বন্ধ কৰিব পাৰে আৰু এডিটত ক্লিক কৰি কাটি দিব পাৰে। থ্ৰী ডটত ক্লিক কৰিলে এইবিলাক আহি যাব। এইবিলাক কৰি চাব। মিটিংটো চেঞ্জ হোৱাৰ পিছত কাটি দিব। থেংক ইউ।